ভিতরে তার বেয়া খাওয়া মুঠি আছে আমার গম পাই আছো, তাই জীবনত ভাবা নাই চাগে মোর লগত পানি পুরি। হেল্ল' নমস্কাৰ, আসসালামু আলাইকুম, মই ৰূপালী আৰু মই ৰবি, আপোনালোক সকলোকে আৰু এটা নতুন ব্লগত স্বাগতম জনাইছোঁ। তো গাইজ, আজিৰ ব্লগটো বহুত ইণ্টাৰেষ্টিং হ'বলৈ ওলাইছে, মানে বহুত ইণ্টাৰেষ্টিং মানে আমাৰ মেডাম যেতিয়াৰ পৰা আমি ব্লগ মানে যেতিয়াৰ পৰা আমি ফাৰ্ষ্ট ব্লগ শ্বুট কৰিছিলোঁ তেতিয়াৰ পৰা কৈ আছিল মোৰ লগত বোলে মানে পানীপুৰিৰ চেলেঞ্জ কৰিব। সেইটো ইউটিউবত মই চাই থাকোঁ, চব কাপোৰবিলাকে পানীপুৰি চেলেঞ্জ কৰে, তো মই ভাবিছোঁ চেলেঞ্জ কৰিম কেতিয়াবা। মোক সদায় মানে এইটো জ্বলাই থাকে তাই, পানীপুৰিৰ চেলেঞ্জ কৰিব লাগে। তো পানীপুৰি পেকেট সিদিনা ব্লগতো দেখিছে যে আনি পেলাই থৈ দিছিল, হেৰিখিনি বনাবলৈ পানীৰ টেঙাখিনি বনাবলৈ মোক কেইদিনমানৰ পৰা কৈ আছিল তেতেলি আনি দিবলৈ। তো মই গোটেই গাঁও ছানবিন কৰিলোঁ, নহয় এতিয়া তেতেলি ছিজন নাই যে, তো সেইকাৰণে নাই। তো গোটেই গাঁৱত মানে ঘূৰি ঘূৰি এটা ঘৰত গৈ পাইছোঁ অকণমান কিনি আনিছোঁ, আৰু কিবা চাট মছলা কিবা কিবি এইবিলাক মোক মানে দুদিনৰ পৰা পূৰা মই এইবিলাক আনি দিছোঁ আজি। তো আজি আমাৰ মেডামে পানীপুৰি বনাব, পারফেক্ট পানীপুৰি বনাব কাৰণে অকণমান কষ্ট কৰিব লাগিব, কেনেকৈ বনাই আপোনালোকৰ লগত দেখাব। যদি ভাল লাগে বাৰু খাই পেলাই তেতিয়া চেলেঞ্জ একচেপ্ট কৰিম, মোৰ মানে পানীপুৰি চেলেঞ্জ কৰা একদম হেৰি নাই। তো আৰু আগতে আৰু এটা বস্তু, বাইদেউ ছোৱালীবিলাকে পানীপুৰি খাই বহুত ভাল পায়, আপোনালোকে যদি আমাৰ ভিডিঅ' চাইছে কোনে কোনে পানীপুৰি ভাল পায় কমেন্ট বক্সত জনাবচোন প্লিজ। আৰু এটা বস্তু আমি এমাজনত অৰ্ডাৰ কৰিছিলোঁ যে আমি কৈ আছিলোঁ যে হেৰি আমাৰ মানে ডুৱেল মাইক এটা লাগে। একচুৱেলি আমি চেলেঞ্জিং টাইপৰ ভিডিঅ' আৰু আমাৰ মানে এনেকুৱা টাইপৰ ভিডিঅ' বনাবলৈ মানে ডুৱেল মাইক হ'লে ভাল, মানে দুইজনৰ মানে মাইকটো হ'লে চাউণ্ড কোৱালিটি ভাল হয়। তো আমি ডুৱেল মাইক এটা বয়াৰ অৰ্ডাৰ কৰিছিলোঁ এইটো। তো আমাৰ মেডামেতো আগতেও এটা মাইক আনবক্সিং কৰি দেখুৱাইছে আপোনালোকৰ লগত, তো আজিওতো আমাৰ মেডামে আনবক্সিং কৰি দেখাব, টেকনিকেল ৰূপালী আপোনালোকক এইটো আনবক্সিং কৰি দেখাব। তো তাৰপিছত মেডামে কি বনাই পানীপুৰি কেনেকৈ বনাই, এনেই বস্তুবিলাক আনবক্সিং কৰিলে মোৰ বহুত ভাল লাগে। তো মিষ্টাৰ এইটো কৰিব খুজিছিল, কিন্তু অলপো নাই কি বস্তু এইটো ক'ব নোৱাৰিব, তথাপিও ভাল লাগিব দিয়ক, খুলি পেলাই ভাল লাগিব। কি বস্তু ক'ব গমটো পাওঁ ন, ইমান হেৰি নহয় দিয়ক, মায়ে কৰাৰ যে তই এইটো গম পাওঁ। তো এইটো মই এতিয়া আনবক্সিং কৰিম, প্ৰথমতে মই এইখিনি কাটি লওঁ। মই আনবক্সিং মানুহে যে আনবক্সিং কৰে মোৰ চাই বহুত ভাল লাগে। তো মই আগতে ভাবিছিলোঁ বা কিমান ধুনীয়াকৈ আনবক্সিং কৰে, এনেকৈ লাহে লাহে কাটি দেখায়, তো মোৰো বহুত ভাল লাগে। তো সেইটো মোৰো হৈ গ'ল ন, মোৰ লাইফত এনেকৈ আহি গ'ল দিন, এনেকৈ পাই গ'লোঁ আনবক্সিং কৰা। ইউটিউবাৰ হাজবেণ্ডৰ লগত বিয়া হৈছে কাৰণে আহিছে ইউটিউবাৰ, অঁ আনবক্সিং কৰা ন, এইটো কাটিলোঁ। আমাৰ ভিতৰত এইকেইটা আছে বস্তু, আৰু এইটো এটা পটলি টাইপৰ বেগৰ ভিতৰত সোমোৱা থাকে, বহুত বেগটো বহুত ধুনীয়া লাগে ন, একদম হীৰা যেনেকুৱা ভিতৰত এইবিলাক কিবা ইনষ্ট্ৰাকশ্যন দিয়া থাকে। মাইক্ৰো হৈছে এইটো বয়া BY M1 DM, আৰু বাৰু ইণ্টাৰভিউ ল'বলৈ বা দুজনে কৰিবৰ কাৰণে মানে এইটো লাগে। এইটো ওয়ারটো বহুত দীঘল আছে, ও আর এই ভিতৰত তেনেকে দিয়া থাকে, তো মানে নয়েজ খিনি রিডাকশন কৰিবলৈ এটো দিয়া আছে, ও আর কিবা দিয়া থাকে। তো এইখিনি মাইক, তো এটো লগাই পেলাই কৰিম যেতিয়া আমি চেলেঞ্জ কৰো না। আমাৰ ছেকেণ্ড ইনভেষ্টমেণ্ট হয়, ফাৰ্ষ্ট ইনভেষ্টমেণ্টটো আমাৰ মেডামে আনবক্সিং কৰি দেখাইছিল, এইটো আমি ছেকেণ্ড ইনভেষ্ট কৰিছোঁ আপোনালোকৰ কাৰণে। একচুৱেলি সাউণ্ড কোৱালিটিটো ভাল নহ'লে নিজৰে ভাল নালাগে। আৰু এই পেকেটৰ ভিতৰত আমি মাইকৰ পঞ্চ দুটা থাকে, দুটা হেৰি থাকে মানে নয়েজ ৰিডাকশনৰ পঞ্চ দুটা থাকে। আৰু এটো কি বস্তু, এটো মানে ধৰি লোৱা হেৰিত লগাবৰ কাৰণে, কেমেৰা চেমেৰা বা তোমাৰ PC-ত লেপটপ কম্পিউটাৰ কানেক্ট কৰিবলৈ, আৰু ক্লিপ থাকে দুটা আমি কলৰ যে লগাওঁ নেকি কাপোৰত। তো আমি এটো টেষ্ট কৰি চাওঁ ঠিকে আছে নে নাই, তাৰপিছত টেষ্ট কৰি আমি কি কৰিম, মেডামে হেৰি পানীপুৰি বনাব। তো পানীপুৰি কেনেকৈ বনায় আমাৰ মেডামে দেখাব। তো আমাৰ মেডামে কিচেনত পানীপুৰি কাৰণে পুৰা প্ৰস্তুতি চলাই আছে, তেতেলিৰ জোল এইটো আৰু এয়া আলু আৰু এইটো চাট মছলা আজি আনি পেলাই দিছোঁ, আৰু হেৰি পুদিনা পাত আনিবলৈ কৈছিল, পুদিনা পাত নাপালোঁ। তাৰপিছত এতিয়া এইটো কি ধনিয়া পাত দি কাম চলাই আছা ন, এইটো মান ধনিয়া, ধনিয়া পাত মান ধনিয়া, সব হৈ গ'লনে ৰেডি? তো এতিয়া আমাৰ মেডামে ৰেচিপিটো শ্বেয়াৰ কৰিব কেনেকৈ বনায়। মই পানীখিনি চেকি লৈছোঁ, তেতিলি যে তিয়াই ৰাখিছিলোঁ ভালদৰে এইখিনি চেকি লৈছোঁ। পানীখিনি ৰেডি কৰি পিছত মই আলু পিটিকাখিনি বনাম, আৰু পিছত এইখিনি পানী মই আগতে ৰেডি কৰি লওঁ। এতিয়া মই নিমখ দিছোঁ, আৰু ইয়াতে মই অকণমান নেমুৰ ৰস দি দিছোঁ, টেঙাটো অকণমান বেছি হ'ব কাৰণে। আৰু মই এক চামুচ চাট মছলা দিম পানীখিনিত, এনেইতো তেতিলি ৰস টেঙাই হ'ব, হ'লেও চাট মছলা দিলে ফ্লেভাৰটো অকণমান ভাল আহে। আৰু মই ইয়াতে এতিয়া দিম জলকীয়াৰ গুড়ি,
এতিয়া মোৰ পানীখিনি ৰেডি হৈ গ'ল। এতিয়া মই বনাম আলু পিটিকা, আদা আৰু মান ধনিয়া আৰু কেঁচা জলকীয়া দিছোঁ, অকণমান জালুকৰ গুড়ি। আৰু এতিয়া মই চাট মচলা দি দিম আৰু এইখিনি ভালকৈ মিক্স কৰি আৰু ইয়াতে মই নিমখ দি দিছোঁ। ভালকৈ মিক্স কৰি এইখিনি মই পিটিকাখিনি বনাই লওক, পিছত মই পুৰিখিনি ৰেডি কৰিম। মই পুৰি বজাৰৰ পৰা ৰেডিমেড কিনি লৈ আহিছোঁ, এইটো এনেকুৱাকৈ পেকেট কিনিব পাই পুষ্কাৰ। ঘৰতে বনাবলৈ মই অকণমান টান পাওঁ, নহয় ভালকৈ, তো মই কিনি লৈ আহিছোঁ। এইটো কি বনাই আছা? আলু চপ বনাইছোঁ, এইখিনি চাৰিটা বনাইছোঁ। আগতে পুৰিটো বনাই লোৱা, তাৰপিছত? নাই, আগতে চবকেইটা বনাই লওঁ। পিছত এইটো মোৰ ফেভৰেট, অল টাইম ফেভৰেট। সৰু থাকোঁতে মই এইটো বহুত খাইছিলোঁ, আলু চপ। কিউট কিউট লাগিছে না? কিউট কিউট লাগিছে বোলে পুৰি। ইমান কিউট থাকিলে নহয়, এতিয়া মই আমাৰ পেটৰ ভিতৰতে যাব ন? তো গাইজ, মোৰ পানীপুৰিখিনি ৰেডি হৈ গ'ল। এতিয়া আমি কৰিম চেলেঞ্জ, তো বলক ভিডিঅ'টো শেষলৈ চাই থাকিব। পুষ্কাৰ চেলেঞ্জ কৰিম, বহুত এক্সাইটেড হৈ আছোঁ। মিষ্টাৰক মই মাতি দি আছোঁ, মিষ্টাৰ আহক খাই পিনে। মই এইটো জিকিম ন? যিমান চেলেঞ্জ কৰিছোঁ আজিলৈকে কেতিয়াও মিষ্টাৰে মোৰ পৰা জিকা নাই, মানে সি জিকা নাই, মই চববাৰ জিকোঁ। তো গাইজ, আমাৰ চেলেঞ্জৰ ৰুলটো হ'ল এক মিনিট কোনে কেতিয়া খাব পাৰে। তো মই যেতিয়াই পানীপুৰিখিনি বনাই আছিলোঁ তেতিয়াই মিষ্টাৰ টেষ্টিং কৰিবৰ কাৰণে চাৰি পাঁচটা খাই দিলে, তো সি ইমান খাব নোৱাৰে চাগে। মই এটা খাই টেষ্ট কৰি চাইছোঁ কেনেকুৱা হৈছে। অলৰেডি চাৰিটা খাই পেলালোঁ মই। তো ৰেডি কৰোঁ, ষ্টাৰ্ট কৰোঁ? এক মিনিটত বেছি সময় নহয়, এক মিনিটত ঠিক আছে। 43 হৈছে মানে 45ত, 45লৈ আমি কাউণ্ট কৰিম। 43 হ্যাঁ, রেডি। নিজে নিজে ভরাই খাব লাগিব কিন্তু। মিষ্টাৰে বেছি জ্বলা নাখায় কাৰণে ইমান জ্বলা দিয়া নাই। এনেই ছোৱালীবিলাকে বহুত জ্বলা খাই ভাল পায় পানীপুৰিত। মই চাৰিটা খাইছোঁ। এইটো চাগে ইণ্ডিয়াৰ প্ৰথমজন ল'ৰা যোনে ছোৱালীৰ লগত, নিজৰ ৱাইফৰ লগত পানীপুৰিৰ চেলেঞ্জত জিকিছে। আই এম প্ৰাউড অফ মাই চেল্ফ। আলু চপখিনি বনাইছিলোঁ যে এক মিনিটত পাঁচটা খাইছোঁ, এতিয়া এইটো কি? এইটো চেলেঞ্জ নহয়, অ' এইটো হেৰি। আলু চপ, আলু চপ এতিয়া মাম জ্বলা দিছে কিন্তু। এইটো কি? চাটনি, চাটনি। অ' মিঠা না? মিঠা। প্ৰথমজন ল'ৰা মই হওঁ এতিয়া। হ'ল দিয়ক, মেডামে হাৰিছে আজি। ভিতৰে ভিতৰে যে তাৰ বেয়া খাম উঠি আছে মই গম পাই আছোঁ। তাই জীৱনত ভবা নাই চাগে মোৰ লগত পানীপুৰি চেলেঞ্জত হাৰি যাব। টেষ্টটো দেখুওৱা নাই তাই, কমতে ৰঙা পৰি গৈছে। এতিয়া বাকী ছটামান আছে এতিয়ালৈ, তো আমাৰ মেডামে খাব এতিয়া। মোৰ লগততো হাৰিলেই, এতিয়া লাহে লাহে খাই থাকিব। মই আৰু নাখাওঁ, ছটা হৈ গ'ল মোৰ। আৰু আগতে চাৰিটা খাইছোঁ, দহটা। আজি চাগে ৰাতি ভাত খাব নোৱাৰিম, দহটা এইটো লৈ। তো গাইজ, আপোনালোকে যদি আমাৰ এই ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ এটা লাইক কৰি দিব। আৰু যদি চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তো প্লিজ এতিয়া ছাবস্ক্ৰাইব কৰি লওক আৰু বেল আইকনটো দবাই ৰাখিব, যাতে আমাৰ প্ৰতিটো ব্লগৰ আৰু এনেকুৱা ধৰণৰ মানে হেৰি চেলেঞ্জৰ ভিডিঅ' আপোনালোকে চবতকৈ প্ৰথমতে পাব পাৰে। আৰু যদি ভাল লাগিছে তো লাইক নকৰাকৈ নাযাব। তো আমি লগ পাই আছোঁ নেক্সট ব্লগৰ সৈতে। আৰু গাইজ, বহুতে কমেণ্ট কৰি আছিল আমাক ডেইলি ব্লগ বনাবলৈ, তো একচুৱেলি এতিয়া আমি ডেইলি ব্লগ বনাব নোৱাৰিম এতিয়া, তো আমি ট্ৰাই কৰিম নেক্সট মাহৰ পৰা। আৰু এতিয়া সপ্তাহত এটলিষ্ট এটা ব্লগ আমি দিবলৈ ট্ৰাই কৰিম। তো আমি লগ পাই আছোঁ নেক্সট ব্লগৰ সৈতে, তেতিয়ালৈ ভালে থাকক, সুস্থ থাকক। জ্বলা, ইমান জ্বলা লাগিছে।